অভ্যুত্থানৰ আৰত আমেৰিকা শেখ হাসিনাৰ ভাষ্যত বিশ্বজুৰি জোকাৰণ এটা দীপৰ বাবে ক্ষমতাৰ পৰা উৎখাত হল শেখ হাসিনা সেইণ্ট মাৰ্টিন এটা সৰু দ্বীপ বাংলাদেশৰ এই সেইণ্ট মাৰ্টিন দ্বীপটোৰ বাবে চকী গল হাসিনা বৰ্তমান ভাৰতত থকা হাসিনাৰ অভিযোগ আমেৰিকাই বাংলাদেশত সৃষ্টি কৰিছে ৰাজনৈতিক অস্থিৰতা সেইণ্ট মাৰ্টিন দ্বীপটোত আমেৰিকাই আধিপত্য বিস্তাৰৰ চেষ্টা কৰিছে হাসিনাৰ অভিযোগ আমেৰিকাই সেইণ্ট মাৰ্টিন দ্বীপটোত পাতিব বিচাৰিছিল নিজৰ বায়ুসেনাৰ এটা ডাঙৰ ঘাটি কিন্তু দ্বীপটোত আমেৰিকাক আধিপত্য বিস্তাৰৰ বাবে এৰি নিদিলে শেখ হাসিনা এটা ভাষ্যত হাসিনাই কলে যে নিজৰ সাৰ্বভৌমত্ব খৰ্ব কৰি তেওঁ সেৱ নামানিলে আমেৰিকাৰ ওচৰত যাৰ বাবে আমেৰিকাই ৰাজনৈতিক অভ্যুত্থানৰ জৰিয়তে উৎখাত কৰিলে হাসিনাক হাসিনাই আকৌ কলে যে তেওঁ পদত্যাগ কৰাৰ কাৰণ হ'ল মৌলবাদীৰ হাতত যাতে সাধাৰণ নাগৰিকসকলৰ নিধনযজ্ঞ বন্ধ হয় আমেৰিকাৰ ওচৰত সেইণ্ট মাৰ্টিন দ্বীপটো সমৰ্পণ কৰা হ'লে মোৰ চকী ৰক্ষা পৰিলহেঁতেন আমেৰিকাই বংগোপসাগৰত প্ৰভাৱ বিস্তাৰৰ বাবে সেইণ্ট মাৰ্টিন দ্বীপত অধিকাৰ বিচাৰিছিল চি এন এন নিউজ এইটিনৰ 6 আগষ্টৰ এটা বাতৰিৰ মতে হাসিনাৰ উৎখাতৰ আঁৰত আছে আমেৰিকা আৰু গ্ৰেট ব্ৰিটেইন সেই বাতৰি মতে ডেভিড বুৰ্গান এক্টিভিষ্ট পিনাকী ভট্টাচাৰ্য বি এন পিৰ নেতা তাৰিক ৰহমান নেত্ৰ নিউজৰ মালিকে মিলি হাসিনাৰ বিৰুদ্ধে ছচিয়েল মিডিয়া কেম্পেইন কৰিছিল সেই বাতৰি মতে হাসিনাই সংসদতো আমেৰিকাৰ আগ্ৰাসনৰ চেষ্টাৰ কথা উল্লেখ কৰিছিল আমেৰিকাই বাংলাদেশৰ চৰকাৰ সলনি কৰিব বিচাৰিছে বুলি সংসদত উল্লেখ কৰিছিল হাসিনাই যোৱা মে মাহত আমেৰিকাৰ এজন নেতাই বাংলাদেশ ভ্ৰমণ কৰি হাসিনাক চীনৰ বিৰুদ্ধে কাম কৰিবলৈ হেঁচা দিছিল বুলিও উল্লেখ কৰা হৈছে অভিযোগ মতে সেইজন আমেৰিকান নেতাই খালেদা জিয়াৰ বি এন পি দলক সমৰ্থন কৰিছিল কিন্তু আমেৰিকাৰ একাংশ বিশেষজ্ঞই বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতাৰ আঁৰত কোনো বিদেশী ব্যক্তি জড়িত নাই বুলি দাবী কৰিছে আনহাতে বি এন পিৰ সচিব মিৰ্জা ফখৰুল ইছলাম আলমগীৰে হাসিনাৰ এই অভিযোগক বাজে কথা বুলি পোনচাতে নাকচ কৰিছে হাসিনাৰ দাবীক অযুক্তিকৰ আৰু দায়িত্ব জ্ঞানহীন আখ্যা দিছে আলমগীৰে কিন্তু বিগত সময়ত আমেৰিকাৰ কিছুমান কাম কাজলৈ চাই হাসিনাৰ অভিযোগ ভিত্তিহীন বুলিবও নোৱাৰি 2021 চনত আমেৰিকাই বাংলাদেশৰ ৰেপিড একশ্যন ফৰ্চৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে 2021 আৰু 2023 চনত আমেৰিকাৰ গণতান্ত্ৰিক সন্মিলনলৈ বাংলাদেশক নিমন্ত্ৰণ জনোৱা নাছিল আমেৰিকাই দুখন প্ৰতিৰক্ষা চুক্তি স্বাক্ষৰ কৰিবলৈ বাংলাদেশক কৈছিল কিন্তু বাংলাদেশে কৰা নাছিল বাংলাদেশত আমেৰিকাৰ সেনাৰ এটা ঘাটি পাতিব বিচাৰিছিল আমেৰিকাই বাংলাদেশত এখন খ্ৰীষ্টিয়ান ষ্টেট গঠনৰো পোষকতা কৰিছিল আমেৰিকাই যাৰ বাবে হাসিনাক নিৰ্বাচনত হস্তক্ষেপ নকৰাৰ প্ৰতিশ্ৰুতি দিছিল উল্লেখযোগ্য যে সংৰক্ষণৰ বিৰোধিতাৰে ছাত্ৰ আন্দোলন আৰু নবেল জয় মহম্মদ ইউনুছক অন্তৰ্বৰ্তীকালীন চৰকাৰৰ মুৰব্বী পতাৰ আঁৰত আমেৰিকা জড়িত থকাৰ সন্দেহ কৰা যায় কাৰণ মহম্মদ ইউনুছৰ আমেৰিকাৰ সৈতে আছে অতি সু সম্পৰ্ক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট